মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া মই তোমালোকৰ চেপ্টাৰ থ্ৰিত থকা এটা নিউমেৰিকেল মই ডিচকাছ কৰিম নিউমেৰিকেলটো ছ'লভ কৰি দিয়াই আছে উদাহৰণ থ্ৰী পইণ্ট ফাইভ পেজ নম্বৰ হাণ্ড্ৰেড এণ্ড টুৱেলভত চাব পাৰা কুৱেশ্যনটো এইটো ওৱান অম অন্তঃ ৰোধৰ মানে ইণ্টাৰনেল ৰেজিষ্টেঞ্চ ছিক্সটিন ভল্ট বেটাৰী এটাৰ এটাৰে ৰ জালিকা এখন চিত্ৰত দেখুওৱা অনুসৰি সংযোগ কৰা হৈছে এইটো এটা বেটেৰী ছিক্সটিন ভল্ট তাৰ অন্তঃহ্ৰদ হৈছে ওৱান অ'ম আৰু তাত কেইটামান বহি মানে এক্সটাৰ্নেল ৰেজিষ্টেঞ্চ সংযোগ কৰা হৈছে এইটো ইয়াত মানবিলাক দিয়া আছে ঠিক আছে আমি কিছুমান ৰাখি উলিয়াব লাগে ইয়াত এই জালিকাৰ সমতুল্য হ্ৰদ নিৰ্ণয় কৰা তাৰমানে ইয়াত এই যি তোমালোকে চাব পাৰা এই এক দুই তিনি চাৰি পাঁচ এই পাঁচটা যিটো ৰ'দ আছে এই ৰ'দকেইটাৰ সমতুল ৰ'দক উলিয়াব লাগে ঠিক আছে এইটো আমি উলিয়াই লওঁ ঠিক আছে এতিয়া চোৱা প্ৰথমতে আমি এটা কাম কৰিছোঁ বাকীবিলাক আমি ডিচকাছ কৰি থাকিম যিটো বৰ্তনী আমাক দিয়া আছে সেই বৰ্তনীটো আমি ডিচকাছ কৰোঁ বেটাৰীটোৰ পৰা যেতিয়া কাৰেণ্ট যাব সেই কাৰেণ্টটো কিমান হ'ব আই কাৰেণ্ট হ'ব এতিয়া চোৱা আৰ ৱান আৰু আৰ আৰ টু এইকেইটা মই নিজে নামটো দিছোঁ তোমালোকৰ কুৱেশ্যনত মানে বুকত কি দিয়া আছে অনলি ফ'ৰম ফৰম দিয়া আছে এইকেইটা নেইমিং কৰিলে তোমালোকে লেংগুৱেজ বেছি নিলিখিলেও হৈ যাব সেইটো আৰু এতিয়া চোৱা যিহেতু এ পইণ্ট আৰু বি পইণ্ট ঠিক আছে এ আৰু বিৰ মাজত দুটা ৰোধক আছে ঠিক আছে এইটো ৰোধক আৰু এইটো ৰোধকৰ কমন পইণ্ট এইটো এইটো আৰু এইটো আৰু এইটোৰ কমন পইণ্ট এইটো তাৰমানে ইহঁত সমান্তৰাল সজ্জাত আছে গতিকে ইয়াত বিভৱ কি হ'ব একেই হ'ব ভি এ বি ধৰা এ আৰু বি ৰ মাজৰ যিটো ৰোধ মানে বিভৱভেদ হ'ব আৰ ওৱান আৰু আৰ টুৰ বিভৱভেদ একে হ'ব তাৰ মান হৈছে ভি এ বি আকৌ আৰ ফ'ৰ আৰু আৰ ফাইভ এই দুটা ৰোধকো কি হৈ আছে সমান্তৰাল সজ্জাত আছে গতিকে ইয়াৰ যিটো বিভৱভেদ হ'ব ভি চি ডি একে হ'ব তাৰমানে আৰ ফ'ৰটো ভি চি ডি হ'ব আৰু আৰ ফাইভতো ভি চি ডি এই হ'ব এইটোখিনি মানে বেছিক নিয়ম হয় সমান্তৰাল সজ্জাত কি থাকে প্ৰতিটো ৰোধকত বিভেদ একে থাকে এই কনচেপ্টটো ক্লিয়াৰ ৰাখিব লাগিব এতিয়া চোৱা এই আই কাৰেণ্টটো তাৰমানে ইয়ালৈ ইয়াৰ মানে এই বিন্দুৰ পৰা এইখিনি পোৱাৰ লগে লগে কি হ'ব দুটা ভাগত ভাগ হ'ব এটা হৈ যাব আই ওৱান এইখিনি কিতাপত কিন্তু নাই কুৱেশ্যনটোত নাই আমি নিজে নামটো দি লৈছোঁ ইয়াত কিমান হ'ব প্ৰৱাহটো আই ওৱান আৰু ইয়াত কি হৈ গ'ল আই টু মানে আৰটোৰ মাজেৰে যোৱা কাৰেণ্টটো হৈছে আই টু আকৌ আই ওৱান আৰু আই টু ইট ইয়াত লগ লাগিলে কি হ'ব লাগিব আই হ'ব লাগিব ধৰি লৈছোঁ আই থ্ৰী কিন্তু আই থ্ৰী ইকুৱেলটো কি হ'ব আই কিয় আই থ্ৰী লৈছোঁ মানে আৰ থ্ৰী যিহেতু নেমিং কৰিছোঁ গতিকে আৰ থ্ৰীৰ মাজেৰে ধৰা হওক আই থ্ৰী কাৰেণ্ট গৈছে আল্টিমেটলি আইয়ে হ'ব কাৰণ চাৰ্জটো কনজাৰ্ভ থাকিব লাগিব কাৰেণ্টটো একে থাকিব লাগিব ঠিক আছে আচ্ছা নেক্সট এতিয়া চোৱা তাৰ এটা ইকুইভেল চাৰ্কিটো মই আঁকিছোঁ এইটো কিতাপত দিয়া নাই এইটো কৰিলে ভাল হয় তাৰমানে যিমান পাৰা সৰল এইটো কমপ্লিকেটেড হৈ আছে আমি সৰল বৰ্তনী আঁকিছোঁ তাৰমানে আৰ ওৱান আৰু আৰ টুৰ সমতুল ৰথটো কিমান লিখিছোঁ আৰ ওৱান টু মানে যিটো আৰ পি বুলি কওঁ মানে আৰ ওৱান আৰু আৰ টু সম আৰ টু সমতল হজ্জাত আছে তাৰ সমতুল্য ৰধকটো হৈছে আৰ ওৱান টু আৰ থ্ৰীটো আৰ লিখি ৰাখিছোঁ আৰু আৰ ফ'ৰ আৰু আৰ ফাইভৰ সমতুল্য ৰধকটো হৈছে আৰ ফ'ৰ ফাইভ জাষ্ট মই কি কৰিছোঁ চাফিক্সকেইটা লগ লগাই দিছোঁ ফ'ৰ আৰ ফাইভ চিডিলি লিখিছোঁ ফ'ৰ ফাইভ এইটো এটা ষ্টাইল হয় লিখাৰ ঠিক আছে পিছত তোমালোকে কম্পিটিটিভ এক্সামত বেছি বাক্য লিখি পিনে তোমালোকে কৰিব নোৱাৰিবা গতিকে তাত এনেকৈ নেইমিং কৰিলে ভাল হয় আৰ ওৱান টু আৰ ফ'ৰ ফাইভ এতিয়া চোৱা আটাইকেইটা চিৰিজত আছে তাৰমানে প্ৰত্যেকৰে মাজেৰে কাৰেণ্ট কিমান হ'ব আই হ'ব সমতুল্য ৰ'দকেইটা যদি লৈ লোৱা আয়ে হ'ব এতিয়া আমি কি কৰিম প্ৰথমতে সম জালিকাৰ সমতুল্য ৰ'দ নিৰ্ণয় কৰা তাৰমানে প্ৰথমতে এই দুটাৰ সমতুল্য উলিয়াওঁ তাৰপিছত এই দুটাৰ উলিয়াওঁ তাৰপিছত কি হ'ব তিনিটা ৰ'দ থাকি যাব তিনিওটা ছিৰিজত থাকিব আমি উলিয়াব পাৰিম সহজতে গতিকে আৰ ওৱান টু আমি এইটোত চাম এতিয়া আৰ ৱান টু আৰ ওৱানটো উলিয়াওঁ আৰ ওৱানটো কি হৈ আছে মানে আৰ ওৱান আৰু আৰ টুৰ সমান্তৰাল সজ্জাত যিটো আছে সিহঁতৰ সমতুল্য উলিয়াব লাগে গতিকে ওৱান বাই আৰ ওৱান টু যিহেতু সমান্তৰাল সজ্জাত আছে গতিকে ওৱান বাই আৰ ওৱান টু হ'ব ছিৰিজত থাকিলে আৰ ওৱান টু ইকুৱেল টু হ'ল হয় ইকুৱেলটো কি হ'ব ওয়ান বাই আর ওয়ান প্লাস ওয়ান বাই আর টু এই দুটার সমতুল্য ঠিক আছে আর ওয়ানের মানটা কি ফোর আর টুর মানও ফোর গতি হব টু বাই ফোর মানে ওয়ান বাই টু মানে রেসিপ প্রক্রিয়া টু ওম হব গতি আমি আর ওয়ান টু টু উলিয়ালো নেক্সট কি উলিয়াব ফোর ফাইভ ইয়ার কাম হয়ে গেল এবার ইয়ার এই কাম আর ফোর ফাইভ কার কার সমতুল্যর আর ফোর আর ফাইভ যেহেতু এই দুটা সমান্তরাল সজ্জাত আছে গতি আর ফোর ফাইভট কি হব ওয়ান বাই আর ফোর ফাইভ ইকল টু ওয়ান বাই আর ফোর প্লাস ওয়ান বাই আর ফাইভ আৰ ফ'ৰ আৰু আৰ ফাইভৰ মান বহুৱাই দিয়া ঠিক আছে টুৱেল্ভ আৰু ছিক্স গতিকে আল্টিমেটলি কিমান পাবা আৰ ফ'ৰ ফাইভিকেল টু ফ'ৰ ওম ঠিক আছে গতিকে আমি যিখিনি কাম কৰিবলগীয়া আছিল কৰি ল'লোঁ আৰ ওৱান টু উলিয়ালো আৰ ফ'ৰ ফাইভ উলিয়ালো এতিয়া চোৱা এই তিনিওটা ৰ'দক কি হৈ আছে মানে মই ইয়াৰ যিটো সহজ মানে সৰল ভাৰ্চন যিটো মই আঁকিছোঁ এইটো হয় গতিকে তিনিওটাৰ যিটো আমি যোগ কৰি দিওঁ কি পাম ছিৰিজত আছে যিহেতু জালিকাৰ সমতুল্য ৰ'দ ঠিক আছে এই জালিকাখন কৈছে এই জালিকাখনৰ সমতিল ৰ'দটো হ'ব আৰ ইকুৱেল টু ফ' চৰি আৰান চৰি আৰ ইকুৱেল টু কিমান হ'ব আৰ ওৱান টু প্লাছ আৰ থ্ৰী প্লাছ আৰ ফাইভ কিয় প্লাছ কৰিছোঁ যিহেতু তিনিওটা কিহৰ হৈ আছে শ্ৰেণীবদ্ধ সজ্জাত আছে গতিকে যোগ কৰিলে কিমান পাবা ছেভেন আম গতিকে এই যিটো জালিকা আমাক দিয়া আছে এই জালিকাটোৰ আমাৰ অঁ সমতল ৰ'দটো হৈছে ছেভেন অম অৱশ্যে গোটেই বৰ্তনিৰ গোটেই বৰ্তনী বুলি যদি কল হয় তেতিয়াহ'লে এই আৰটো প্লাছ কৰিব লাগিলেহেঁতেন প্লাছ মল আৰ মানে ইণ্টাৰনেল ৰেজিষ্টেঞ্চটো যোগ কৰিব লাগিল হয় কাৰণ সেইটো শ্ৰে শ্ৰেণীবদ্ধত আছে কিন্তু আমাক কেৱল জালিকাখনহে কৈছে সেইকাৰণে বা বহি ৰ'দকেইটাৰ ইকুইভেলেণ্টহে উলিয়াব দিছে সেইকাৰণে আমি এইখিনি উলিয়াইছোঁ ছেভেন এম গতিকে এইখিনি ওলাই গ'ল আমাৰ ইয়াৰ সমতুল ৰ'দ নেক্সট কি কৈছে প্ৰত্যেক ৰ'দত প্ৰৱাহ নিৰ্ণয় কৰা মানে আৰ অনত কিমান ধৰা আই ওৱানৰ মান উলিয়াব লাগে আৰটোত কিমান আছে আই টু উলিয়াব লাগে আৰ থ্ৰীৰ মাজেৰে আই বুলিও লিখিব পাৰে কোনোবা ইচ্ছা কৰিলে মই আই থ্ৰী বুলি লিখিছোঁ আই থ্ৰী গ'লেও আই এ হয় আকৌ আৰ ফ'ৰ আই ফ'ৰ মানে আই ফ'ৰ উলিয়াব লাগে আই ফাইভ উলিয়াব লাগে এইকেইটা উলিয়াব লাগে বাট মই কিন্তু চি পাৰ্টটো কৰিম তাৰমানে ইজি হ'ব এ এ কৰাৰ পিছত চি পাৰ্টটো কৰিম মই কি উলিয়াম ভি এ বি মানে এ আৰু বিৰ মাজত বিহবভেদ ভি এ বি ভি বি চি মানে বি আৰু চিৰ মাজত বিহেদ তাৰমানে এইটো ৰোধকত বিহুৱভেদ কিমান ভি চি ডি ঠিক আছে চি আৰু ডি বিন্দুৰ মাজৰ বিহুভেদ মানে আৰ ফ'ৰ আৰু আৰ ফাইভৰ এক্ৰছত যিটো বিহু ভেদ হ'ব সেইটো উলিয়াব লাগে গতিকে আমি প্ৰথমতে ভি এ বি ভি ভি চি ভি চি দি উলিয়াওঁ কিন্তু ভিহিকেলটো কি অমৰ সূত্ৰৰ মতে আই আৰ গতিকে আমি এই আইটো উলিয়াবই লাগিব মূল মানে যিটো প্ৰৱাহ হয় ঠিক আছে মুঠ প্ৰৱাহ ঠিক আছে এইটো উলিয়াই লওঁ আই গতিকে চি বাৰ্টটো আগতে কৰোঁ ভি এ বি ভি ভি চি ভি চি দি উলিয়াওঁ চ' বৰদনিৰ মুঠ প্ৰৱাহ মানে কি ভূতটো একেটাই ভি কলটো আই আৰ গতিকে আই কেলটো কি হয় ভি বাই আৰ হি মানে ইয়াত ই হ'ব বেটাৰীৰ বিভৱভেদ যিটো বিদ্যুৎ চালক বল ঠিক আছে আৰু আৰ মানে মুঠ বৰদনীৰ মুঠ ৰ'দ মুঠ ৰ'দ বুলি ক'লে কি হ'ব এই জালিকাখনৰ সমতুল্য ৰ'দ আৰ প্লাছ এই চিৰিজটো আহিব মানে এই গোটেইকেইটা ৰ'দ প্লাছ এইটো আহিব সেইকাৰণে কি কৰিছোঁ এই গোটেইকেইটাৰ সমষ্টি কিমান আৰ প্লাছ মল আৰ কৰিছোঁ ঠিক আছে কৰি দিলোঁ এতিয়া ই মানে ছিক্সটিন ভল্ট দিয়ে আছে বেটাৰীৰ আৰু আৰ মানে ছেভেন পালোৱেই জাষ্ট আৰু অন্তহদটো কিমান দিয়া আছে ওৱান গতিকে ছিক্সটিন বাই এইট টু এম্পেয়াৰ হৈ যাব ঠিক আছে এতিয়া ভি এ বি মানে কি ভি ইউকুৱেল টু আই আৰ তাৰমানে ভি এ বি মানে আৰ ওৱান আৰু আৰ টুৰ যিটো সমতুল্য ৰদ সেইটো হৈছে আৰ ওৱান টু তাৰমানে আৰ ওৱান টু আৰ ওৱান টু কাৰ সমতুল্য ৰদ হয় আৰ ওৱান আৰু আৰ টুৰ গতিকে আৰ ওৱান টুৰ এক্ৰছত ঠিক আছে এইটো মূৰৰ এইটো মূৰৰ মাজৰ বিভৱভেদটো কি হ'ব ভি এ বি ইউকুৱেল টু কি হ'ব আই ইন টু আৰ ওৱান টু এইটো আই ইন টু আৰ ওৱান টু আই মানে টু এম্পাৰ আৰ ওৱান টু মানে টু ভ'ল্ড চৰি টু অ'ম গতিকে ফ'ৰ ভল্ট পালা ঠিক সেইদৰে ভি বি চি ভি বি চি মানে এই ভি আৰু চিৰ মাছৰ ভি অভেট এইটো কি হ'ব ভি বি চি ইকুৱেল টু আই ইয়াতো আইয়ে কাৰেণ্ট আই ইন টু আৰ থ্ৰী আই ইন টু আৰ থ্ৰী আৰ চিৰ ভেলিউটো কিমান আৰ ভেলিউটো ওৱান গতিকে টু ভ'ল্ড ঠিক সেইদৰে ভি চি ডি আই ইন টু আৰ ফাইভ ফ'ৰ ফাইভ ভি চি ডি চি ক'লটো আই ইয়াতো আই ভেলু আই ইনটো আৰৰ ফাইভ গতিকে ইয়াত কিমান হৈ গ'ল এইট ভল্ট ঠিক আছে এইখিনি আমি উলিয়ালোঁ এতিয়া বি পাৰ্টটো আহিছোঁ প্ৰত্যেকটো ৰোধকত তাৰমানে ইয়াত ইয়াত প্ৰৱাহটো কিমান আই ইকুৱেল টু কি হ'ব ভি বাই আৰ কাৰণ ভি ইকুৱেল টো আই আৰ আই ইকুৱেল টু ভি বাই আৰ ঠিক আছে এতিয়া চোৱা আৰ ৱানত বিহেদ কিমান আৰ ওৱান আৰু আৰ টু দুটাই সমান্তৰাল সজ্জাত আছে মই আগতেই কৈছোঁ যে ভি ইয়াত যদি সমতুল্যটোত যদি মানে আৰ ওৱানটোত যদি বিহ ভি এ বি হয় তাৰমানে আৰ ওৱানটোতো ভি এ বি হ'ব আৰ টুতো ভি এ বি হ'ব ঠিক সেইদৰে ইয়াতো ভি চি ডিত কি হ'ব আৰ ফ'ৰতো ভি চি ডিয়েই হ'ব আৰু আৰ ফাইভতো ভি চি ডিয়ে হ'ব গতিকে চিন্তা নাই আমাৰ আই আই ওৱান ইচিকেলটো কি হ'ব ভি এ বি ডিভাইডেড বাই আৰ ওৱান ভি এ বি ডিভাইডেড বাই আৰ ওৱান ভি এ বি মানে তুমি জানাই ইয়াত পাইছোৱে ফ'ৰ আৰু আৰ ওৱানৰ মান ফ'ৰ গতিকে ওৱান এম্পেয়াৰ আই টু মানে ভি এ বি আকেইন এগেইন ঠিক আছে ভি এ বি বাই কি হ'ব আৰ টু কাৰণ চোৱা আৰ ৱান আৰু আৰ টু সমান্তৰালত আছে গতিকে বিভৱভেদটো একে ৰাখিছোঁ সেইকাৰণে আৰ টু মানে কিমান ফ'ৰ গতিকে ওৱান এম্পেয়াৰ ইয়াতো ওৱান এম্পেয়াৰ পালা আকৌ আই থ্ৰী মানে আইয়ে আল্টিমেটলি নিলিখিলেও কথা নাছিল এইটো যে আৰ থ্ৰিত কিমান বিভৱভেদ হ'ব চৰি প্ৰৱাহ কিমান হ'ব ডাইৰেক্ট লিখিব পাৰিলেহেঁতেন বোলে আই থ্ৰী কি আৰ থ্ৰিত প্ৰৱাহটো কিমান হ'ব যিটো ছিৰিজত আছে চিৰিজত একে থাকে গতিকে টু এম্পাৰ হয় তথাপিও আমি কৰি দিছোঁ আই থ্ৰী ইকুৱেল টু আই ইকুৱেল টু কিমান হ'ব ইকুৱেল টু ভি বি চি ডিভাইডেড বাই আৰ থ্ৰী তাৰমানে ইয়াত বিভৱভেদ যিটো আছে ভি বি চি ডিভাইডেড বাই কিমান আৰ থ্ৰী ভি বি চি মানে চানে টু ভল্ট এইটো লিখাই আছে ডিভাইডেড বাই আৰ থ্ৰী মানে ওৱান টু এম্পেয়াৰ মানে কৰি দেখুৱাইছোঁ একেই পাইছা তোমালোকে আকৌ আই ফ'ৰ মানে আৰ ফ'ৰৰ থ্ৰু দি এতিয়া চ' আৰ ফ'ৰ আৰু আৰ ফাইভ দুটাই কি হৈ আছে সমান্তৰালত আছে গতিকে ইয়াত বিভৱভেদটো একেই হ'ব ইয়াততো ভি চি ডি ইয়াতো ভি চি ডি গতিকে আই ফ'ৰ ইকলো ভি চি ডি বাই আৰ ফ'ৰ ভি চি ডি মানে এইট দিয়াই আছে আমি পাইছোঁ এইটো আৰু আৰ ফ'ৰ মানে টুৱেলভ অ'ম দিয়াই আছে গতিকে টু বাই থ্ৰী এম্পেয়াৰ ঠিক সেইদৰে আই ফাইভ ইজিকেল টু ভি চি ডি বাই আৰ ফাইভ মানুহখিনিত বঢ়াই দিলে কিবা বাৰু ফ'ৰ বাই থ্ৰী এম্পেয়াৰ হ'ব গতিকে নিউমেৰিকেইটা একদম সহজ আৰু তিনিটা পাৰ্টত যদি দিয়া আছে এতিয়া এইখিনি কনচেপ্টটো ক্লিয়াৰ কৰিবা মেইন মেইন কথাটো হৈছে কনচেপ্ট ক্লিয়াৰ কৰা এটাও কৰিছোঁ কিন্তু ইয়াত বহুত সৰু সৰু কনচেপ্ট সোমাই আছে গতিকে এইখিনি তোমালোকে ভালকৈ চাবা মই ইয়াতে ৰাখিছোঁ